মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, ছবি অঁকাৰ আৰম্ভণিতে আমি কি শিকিব লাগিব সেই বিষয়ে আজি ক'বলৈ লৈছোঁ। বুঢ়া আঙুলি, তৰ্জনী আঙুলি আৰু মধ্যমা আঙুলিৰে পেঞ্চিলডাল ধৰি লৈ অনামিকা আৰু কনিষ্ঠা আঙুলিৰ ওপৰত ভৰ দি প্ৰথমে আমি কিছুমান থিয় আঁচ অঁকা অভ্যাস কৰিব লাগে। বহীটো এক জেগাতে থাকিব, বহীটো লৰচৰ কৰিব নালাগে। থিয় আঁচবোৰ আঁকোতে এনেদৰে হাতখন ওপৰৰ পৰা তললৈ গতি কৰিব। ইয়াৰ পিছতে অনুভূমিক ৰেখা বা পথালি ৰেখা আঁকোতেও হাতখন বাওঁফালৰ পৰা সোঁফাললৈ এনেদৰে গতি কৰাব লাগে। একেদৰে হেলনীয়া ৰেখা অঁকাৰো অভ্যাস কৰিব লাগে। বাওঁফালৰ পৰা সোঁফাললৈ হেলনীয়া আঁচ অঁকা অভ্যাস কৰাৰ পিছত সোঁফালৰ পৰা বাওঁফাললৈও হেলনীয়া আঁচ আঁকিবলৈ অভ্যাস কৰিব লাগে। ইয়াৰ পিছতে খালী হাতেৰে বৃত্ত আঁকিবলৈ অভ্যাস কৰিব লাগে। এইবোৰ আঁকোতে পেঞ্চিলডাল কেতিয়াও হেঁচি ধৰিব নালাগে। মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, এইখিনি তোমালোকে যিমান বেছিকৈ পাৰা সিমানে অভ্যাস কৰিবা, তেতিয়াহে তোমালোকে ভাল ছবি আঁকিব পাৰিবা। ধন্যবাদ।